আজি আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা যিটো এই পদক্ষেপ লৈছে সঁচাকৈয়ে প্ৰশংসনীয় আৰু সুন্দৰ পদক্ষেপ। দৰিদ্ৰসকলৰ মাজত অকল আমিও নহয়, এতিয়া গোটেই হোজাই অঞ্চলৰ ৰাইজ জড়িত হৈ গৈছে, কাৰণ তেওঁলোকৰ ঘৰৰ ফালৰ পৰা পুৰণা কাপোৰ সংগ্ৰহ কৰাৰ ব্যৱস্থা আমি কৰিছোঁ। আমাৰ আজমল ফাউণ্ডেশ্যনৰ সকলো এমপ্লয়ীৰ সহযোগিতাক আজি উদ্বোধন কৰা হ'ল। আমি আশা কৰিছোঁ যিসকল দুখীয়া ৰাইজ আছে তেওঁলোকে আহি নিজৰ পচন্দমতো কাপোৰ কানি ইয়াৰ পৰা লৈ যাব। ইয়াৰ দ্বাৰা ইতিমধ্যে কেইবা হেজাৰ দুখীয়া মানুহে তেওঁলোকো উপকৃত হৈছে আৰু এই বছৰো ইতিমধ্যে কেইবাশ কাপোৰ লগোৱা হৈছে। আৰু আমাৰ যিসকল এমপ্লয়িজ আছে তেওঁলোকৰ ঘৰত যিখিনি কাপোৰ পৰি আছে তেওঁলোকে দি গৈ আছে, আৰু যিসকল শুভাকাংক্ষী আছে আমাৰ আজমল ফাউণ্ডেশ্যনৰ তেওঁলোককো আমি অনুৰোধ জনাইছোঁ যে এই এটা মহান কামত তেওঁলোকৰ হাতটো আগবঢ়াবৰ কাৰণে যোৱা তিনি বছৰৰ পৰা এই ৱাল অফ ৱাৰ্মথৰ যিটো জাৰ্ণি, সেই জাৰ্ণিত সহযোগ কৰাৰ কাৰণে আমি সকলোকে আজমল ফাউণ্ডেশ্যন তথা আমাৰ ট্ৰাষ্টি মৰা বদৰুদ্দিন আজমল চাহাব আৰু চিৰাজুদ্দিন আজমল চাহাবৰ পৰা ধন্যবাদ যাচিছোঁ। আমি প্ৰত্যেক বছৰে যিটো এই কামটো কৰি আছোঁ, আমাৰ ঘৰৰ কাপোৰখিনি আমি দিওঁ, এইবাৰ এইটো কথা প্ৰত্যক্ষ কৰিছে আমাৰ মৌলানা বদৰুদ্দিন আজমল চাহাব, আমাৰ ট্ৰাষ্টি, তেখেতে লগে লগে আমাক অলপ পইচা তেখেতৰ নিজৰ ফালৰ পৰা দি আমাক কৈছে যে তোমালোকে গৈ পেলাই অলপ নতুন কাপোৰ কিনি আনি কামটো আৰম্ভ কৰা। গতিকে এই গোটেই নতুন কাপোৰখিনি আমাৰ টীম গৈ পেলাই গুৱাহাটীৰ পৰা কাপোৰবোৰ চাই আনি আজি ইয়াত আমি ৰাখিছোঁ, আৰু কিছু মানুহ তেনেকুৱাকৈ আমি টোকন দি পেলাই মাতিছোঁ। এইটো মানে জাতি ধৰ্ম নিৰ্বিশেষে আমাৰ চলিব, আমি এখন এখন গাঁও লৈ পেলাই আৰম্ভ কৰিছোঁ। আজি আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা যিটো এই পদক্ষেপ লৈছে সঁচাকৈয়ে প্ৰশংসনীয় আৰু সুন্দৰ পদক্ষেপ, কাৰণ বহুতো সমাজত নিদি পাপু পিপুল থাকে, তেওঁলোকে তেওঁলোকৰ যি ঠাণ্ডাত যি বস্ত্ৰ লাগে বা যি গৰম কাপোৰৰ আৱশ্যক তেওঁলোকে নাপায়। আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা যি সুখৰ পাচিৰ পুৰণি বস্ত্ৰ যিবোৰ যাৰ ঘৰত দৰকাৰ নাই, কাৰোবাৰ প্ৰয়োজন আছে আৰু কাৰোবাৰ সেইবোৰ অলাগতিয়াল বস্তু, সেই বস্তুটো আনি পেলাই যাৰ দৰকাৰ তেওঁলোকক আনি দিয়াৰ যিটো এইটো প্ৰয়াস সঁচাকৈ গ্ৰহণীয় আৰু ধন্যবাদৰ পাত্ৰ। আৰু ভৱিষ্যতেও এনেকুৱা ধৰণৰ কামবোৰ কৰক সেইটোৱে মই কামনা কৰিছোঁ। ধন্যবাদ। যে আজমল ফাউণ্ডেশ্যনে সুখৰ প্ৰাচীৰৰ পৰা দিন দৰিদ্ৰ লোকসকলৰ মাজত গৰমৰ কাপোৰ বিতৰণ কৰা হ'ব। আজমল ফাউণ্ডেশ্যন এনে এটা পদক্ষেপ, যিটো পদক্ষেপ যোৱা তিনি বছৰৰ পৰা চলি আছে। अजमल फाउंडेशन को लोग अपने कपड़ों को वो यहाँ देते थे और इन गरीबों तक पहुँचाया जाता था। इस मिशन को देख करके हजरत माना बदरुद्दीन अजमल साहब वो बड़े खुश हुए और उन्होंने खुद से ये कहा कि मेरी तरफ से नए कपड़े भी ला करके इन लोगों को दे दिया जाए। इसी वजह से ये आज का ये प्रोग्राम बहुत सारे गरीब बेवाएं और इसी तरीके से छोटे छोटे बच्चे के जिनके पास इस ठिठुरती हुई सर्दी में उनके पास ठंड से बचने के लिए कपड़ा नहीं है, हालांकि ठंड की वजह से बहुत सारी बीमारियां भी पैदा होती हैं, तो ऐसे मौसम से और इस ठंड से बचाव के लिए हजरत मौलाना अब्दुल हलीम साहब ने प्रोग्राम शुरू किया है। अल्लाह तबारक व तआला इसको कबूल करे। আজমল ফাউণ্ডেশ্যনৰ যিটো পদক্ষেপ ৱাল অফ ৱাৰ্মথ সুখৰ প্ৰাচীৰ, তাৰ যোগেদি যে আপোনালোকে আজমল ফাউণ্ডেশ্যনৰ কৰ্মকৰ্তাসকলে তেওঁলোকৰ নিজাববীয়াকৈ যিটো কাপোৰ পুৰণা কাপোৰ দুখীয়া মানুহক বিলোৱা হয় তাৰ কাৰণে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইটো এটা ভাল কাম, ভাল পদক্ষেপ। এই যে ৱাল অফ ৱাৰ্মথ এখন নামটো দেখিছে সুখৰ প্ৰাচীৰ, ইয়াত আমি আমাৰ ষ্টাফৰ যিবিলাক কাপোৰ পুৰণা কাপোৰখিনি যিখিনি আমাৰ আলমাৰি বা ট্ৰাংকত থাকে এইবিলাক আনি পেলাই আমি গৰীব দুখীয়া মানুহৰ মাজত এইখিনি আমি বিলাই দিওঁ। ইয়াকে দেখি এবাৰ মৌলানা বদৰুদ্দিন আজমল চাহাবে বহুত সুখী হৈ তেখেতে নিজৰ ফালৰ পৰা অলপ পইচা আমাক দি কৈছে যে তোমালোকে গৈ পেলাই
দোকানৰ পৰা নতুন কাপোৰ কিনি আনি পাই তেওঁলোকৰ মাজত বিলোৱা আৰু সেই হিচাপে আজি আমি এই নতুন কাপোৰ কিনি আনি আজি এই প্ৰগ্ৰামটো ইয়াত কৰি গৰীব দুখীয়া যিসকল আছে তেওঁলোকক মাতি আনি তেওঁলোকৰ হাতত সেই কাপোৰখিনি আমি বদৰুদ্দিন আজমল চাহাবৰ তৰফৰ পৰা হাতত উঠাই দিছোঁ। আজিতো প্ৰায় 300ৰ ওপৰত দিছোঁ, কিন্তু এইটো এদিনীয়া কাৰ্যসূচী নহয়, এইটো এমাহ চলিব। আমি ঠিক তেনেকৈ সদায় টোকন দি পেলাই মানুহক মাতি আনি পেলাই বিলাই দিয়াৰ ব্যৱস্থা কৰিছোঁ দৰিদ্ৰসকলৰ মাজত। অকল আমিও নহয়, এতিয়া গোটেই হোজাই অঞ্চলৰ ৰাইজ জড়িত হৈ গৈছে, কাৰণ তেওঁলোকৰ ঘৰৰ ফালৰ পৰাও পুৰণা কাপোৰ সংগ্ৰহ কৰাৰ ব্যৱস্থা আমি কৰিছোঁ।